নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। যি ভিডিঅ'টোত আপোনালোকক দেখুৱাম চিকেন পোলাওৰ এটা সহজ ৰেচিপি আৰু লগতে মই ঘৰত কেনেকৈ স্কিন কেয়াৰ কৰোঁ তাই এটা DIY দেখুৱাম। বেচন অলপ ল'লোঁ, নাৰিকল তেল 2 টোপালমান অলপ লৈছোঁ আৰু আচলতে গোলাপ জল ল'ব লাগে। গোলাপ জল নাছিলে কাৰণে পানীয়ে চলি গ'ল আৰু তেনেকৈ অলপ দেৰি মানে টানি ধৰিলে আমি গম পাই যাওঁ ন। 10 মিনিট 15 মিনিট মানে পিছত টানি ধৰে, সেই তাৰপিছতে ধুই দিওঁ আৰু তাৰপৰা এবাৰ স্কিনখন কিমান কোমল লাগে, মইশ্চাৰাইজাৰৰ দৰকাৰে নহয় মানে। আৰু সেইটোৱে, বাকী আপোনালোকৰ কিবা থাকিলে মোক জনাব দেই। বাকী আজি দুপৰীয়া ভাবিলোঁ কিবা এটা স্পেচিয়েলকৈ বনাওঁ, সদায়নো একে কিমান খাই থাকিম। সেইকাৰণে যোৱা ৰাতিৰ মাংস আছিলে, ভাবিলোঁ চিকেন পোলাও বনাওঁ আৰু সেইটো ৰেচিপি আজিলৈকে মই ট্ৰাই কৰা নাছিলোঁ, কিন্তু এনেকুৱা লাগিলে যে মই আজিলৈকে কিয় ট্ৰাই কৰা নাই। সদায় চিকেন থাকি গ'লে পিছদিনাখন ভাতৰ লগত বা ৰুটিৰ লগত এনেকৈ খোৱা হয়। ইমান দিনে এইটো ৰেচিপি ট্ৰাই কিয় কৰা নাছিলোঁ, মানে এনেকুৱা লাগিছিল। কি বনিছিল আৰু আপোনালোকক কি জনাম। প্ৰথমে কুকাৰত তেল, তাত তেজপাত, আপোনালোকে লং, দালচেনি, ইলাচি এইখিনি দিব পাৰে, মই ইমান দিয়া নাই এইবোৰ। বাছ তেজপাত আৰু জলকীয়া এটা দিছোঁ। জ্বলা নাখালে আপোনালোকে স্কিপ কৰিব পাৰিব। তাত সেই পিঁয়াজখিনি অলপ দেৰি ভাজি তাত মাংসখিনি দি দিলোঁ। সেইখিনি পানী অকণ মিলাই লাগি থকাখিনি পানী অকণ মিলাই দি দিলোঁ। সেইখিনি অলপ ভাজি পানীটো শুহি যোৱাৰ পাছত আলু 2 চকলমান দি দিছোঁ। আলুখিনিৰ লগত সেইখিনি অলপ দেৰি ভাজা হোৱাৰ পাছত ভালকৈ ধুই ৰখা আৰু চাব যাতে চাউলটোত পানী নাথাকে হা। মছলা বিশেষ ব্যৱহাৰ কৰা নাই, বাছ বিৰিয়ানী মছলা অকণমান দিছোঁ। অলপ দেৰি লৰাই তাত অকণমান নিমখ দি দিলোঁ, কিয়নো পানী দি দিছিলোঁ যিহেতু নিমখৰ পৰিমাণটো অলপ কমি গৈছে। আপোনালোকে নিজে সোৱাদটো চাব, অলপ নিজৰ সোৱাদ মতে নিমখটো দি দিব। পানী অলপ দিছোঁ, বেছি পানী দিয়া নাই, কাৰণ অলৰেডি মাংসত লগত দিয়া হৈছিলে। আৰু বাছ সেয়া হৈ গ'ল। আপোনালোকে বিচাৰিলে পোলাওত আমি যেনেকৈ গাজৰ, বিন, মটৰ পাচলি ব্যৱহাৰ কৰোঁ সচৰাচৰ, সেইখিনিও দিব পাৰে, মই ইমান দিয়া নাই। বাছ অকণমান চেনি দিছোঁ, আৰু চেনি দিয়াটো একেবাৰে অপশ্যনেল হয়। মোৰ ভাল লাগে সেইকাৰণে মই দিছোঁ, স্কিপ কৰিব পাৰে ধুনীয়াকৈ। বাছ মোৰ ভাল লাগে সেইকাৰণেহে মই চেনি অকণমান দিছোঁ। সেয়া আমাৰ চিকেন পোলাও ৰেডি হৈ গ'ল। এবাৰ ট্ৰাই কৰি চাব ঘৰত। বাকী সেই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব। বাই।